আন্দোলন আন্দোলনবিলাক তুমি ফৰ্মটি মাৰি দিলা লগে লগে তোমাৰ আমটো কৰি থাকিব তেনেকুৱা নহয় সংঘাত সংগ্ৰামৰ পৰা সফলতাৰ শীৰ্ষলৈ এটা বিষয়ৰ খুব মেধাৱী পণ্ডিত হৈ পেলাই মই নিজকে প্ৰতিষ্ঠা কৰিম সেই ধৰণৰ মনোবৃত্তি মোৰ জীৱনত কেতিয়াও বেটমৰা সৃষ্টিৰ পৰা আন্দোলনৰ পথলৈ এই মাধ্যমৰ প্ৰভাৱ পোৱাৰ আগৰ মানুহখিনিৰ যিটো জ্ঞান চেতনা আৰু মাধ্যমৰ প্ৰভাৱত ল'ৰা ছোৱালীৰ জ্ঞান বহুত পাৰ্থক্য আছে যুক্তি তথ্যৰে আজীৱন সত্যৰ সন্ধান এতিয়া ব্ৰহ্মপুত্ৰৰ গড়ে গড়া খহনীয়া হৈছে মই দেখিছোঁ যে টিভিত ওলাইছে যে এছাম মানুহে গড়াৰ ওচৰত গৈ পেলাই নাম কীৰ্তন কৰিছে গড়া খহনীয়া মানুহ কেনেকুৱা হাস্যকৰ কথা ডক্টৰ হিৰেণ গোহাঁয়ে জীৱনত কি পালে কি নাপালে জীৱনটো সদায় ঘাত প্ৰতিঘাতৰ মাধ্যমেৰে গৈছে সমাজে কি দিলে কি নিদিলে অসম আন্দোলনৰ সময়ত মানুহে মোক ৰাস্তাত মুখত ৰাস্তাত থৈ পেলাই পৰিবাৰো তাৰ ভুক্তভোগী হৈছে পৰাগমণি আদিত্যৰ সৈতে ব্যক্তি ব্যতিক্ৰম